So welcome mulo khon bolo koloi. Aji moi loilo so dab besi nai. Ekita aso dab. Aro ekita besi koi evening or ekhon notun dukan khulise tat sa khabo jam. Bolok video to arambho koru. Dab besi besi ekita he ase. Ekita etia moi join hotel malikok di dim. Ta loilo so join hotel malikok di dio. Etu hoise ghor te loko. Ekita deise dab kita loi aisu. কি হব আজি কমকে আনিলো দাব দাবকেটা লৈ আহোতে ফুলটা খালো এইখিনিতে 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 এইছে এই সিৰে তলতে মানে থব লাগে দাবকেটা বাস কেটা দিলো দস্তা দি দিলো দস্তা আছে দস্তা দি দিলো দাবকেটা থব যাওঁতে ভাল ফুলটা এটা খালো ওই তেমনা বনি গল দুটুমা বনি গল নতুন দোকানত চাহ খাব যাম মই এতিয়া ধৰক আপোনাৰ হেৰিলৈ যাম গুৱাহাটীলৈ যাম এতিয়া গুৱাহাটীলৈ যাওঁতে আপোনালোকে চাওক দোকানত কেনেকৈ সোমাব লাগিব নগাঁও ফালৰ পৰা আহি আছিলোঁ আৰু এতিয়া এইটো হৈছে পুলিচ পইণ্ট আৰু এইটো এইটো ষ্টেট বেংক আৰু মই গৈ আছোঁ পাৰ্কিং এটি চলক গৈ আছোঁ আৰু ৰাইট চাইডে থাকিলে তেল ডিপো দেখিছে থাকে আৰু এয়া লগতে ৰাজস্থান আৰু লগতে এইখন চাই দোকান এইযে চাই দোকান ইয়াত সোমাব বিচাৰিছোঁ ইভিনিং টাইমত নতুন দোকানত চাহ খাবৰ কাৰণে আৰু যাওঁ বোলক এইদিনা পৰিপাতি একদম চাহ হ'ব চাহ কিমান দিন হ'ল আপোনালোকৰ দোকান চাহ কফি বাহিৰে আৰু কিবা বেলেগ নাপায় না বহুত আইটেম আছে চেণ্ডউইচ আছে পিজ্জা আছে মেগী আছে মই তেওঁলোকৰ মেনুখন দেখুৱাই আছোঁ আপোনালোকৰ আৰু মেনুখন এবাৰ পঢ়ি ল'ব মই চাওক এইখনে হৈছে তেওঁলোকৰ মেনু আৰু এবাৰ পঢ়ি চাওকচোন দেখিছে আৰু ৰেটবিলাকো বহুত কম এতিয়া পিজ্জাও চাওক আপোনালোকে পিজ্জাৰ পৰা একদম কিমান কম ৰেটত দিছে মানে হাইচ 199টোৱে হাইচ বুলি কৈছে ন এখনে হৈছে মেনুখন চাওক আৰু মই দাদাৰ লগত দুআষাৰ কথা পাতিম আৰু আপোনালোকে অলপ শুনিব এইখনে চাওক দেখিছে মানে এই পিজ্জা হেৰিটোতে আপোনাৰ 199 হ'লগৈ কিন্তু বাকীবিলাকত ইমান ওপৰত নাই মই এতিয়া পিজ্জা এটা বনাব দিম ফ্ৰেচ পিজ্জা এটা বনাব দিম আৰু মোৰ কাৰণে এটা ফ্ৰেচ পিজ্জা বনাওক ফ্ৰেচ পিজ্জা এটা ভেজিটেবল পিজ্জা এটা পিজ্জা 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 অনিয়ন ক্যাপসিকাম চিজ অনিয়ন ক্যাপসিকাম চিজ ইয়ে চাহৰ একদম বহুত কম ৰেট আৰু চাহ দেখিছে চাহৰ একদম বহুত কম ৰেট আৰু আপোনালোকে যেনেকুৱা ষ্টাইলত খাব বিচাৰে তেনেকুৱা বাচন এটা পাৰিব খাব মই দাদা ক'তো কি কি আইটেম আছে ইয়াতে দাদা কি কি আইটেম আছে সব আইটেম আছে আপোনাৰ মেনুত যিবিলাক আছে আপুনি সব পাব চাই কফি ফ্ৰেঞ্চ ফ্ৰাইজ বাৰ্গাৰ ডিফাৰেণ্ট ডিফাৰেণ্ট বাৰ্গাৰ্ছ আছে তাৰপিছত এইবিলাক আছে পাও ভাজি চাইনিজতো আপুনি মঞ্চুৰিয়ান এইবোৰ পাই যাব ইডলি পাব ৰোল পাব বাৰ্গাৰ পিজ্জা সব পাব মানে গোটেইখিনি পাব মেনুত দি আছে 10 মিনিট ৰ'ব লাগিব 10-15 মিনিট ৰ'ব লাগিব কিয়নো আমাৰ গৰম গৰম পাব না গৰম আৰু আমি ইয়াতে প্ৰিপেয়াৰ কৰোঁ কোনো বাহিৰৰ পৰা বস্তু লৈ নানো আপোনাৰ পিজ্জাও বনালে বেষ্ট কোনো ইয়াতে প্ৰিপেয়াৰ কৰোঁ বাহিৰৰ পৰা নাহে আমাৰ এতিয়া চাওক ঘৰত মাংস তৰকাৰী বনালেও অলপ টাইম ৰখিব লাগে হয় নহয় আপোনালোকে কওক ৰখি যাব 10 মিনিট 10 মিনিট ৰখি যাব ধুনীয়াকৈ খাই খাব গুচি যাবগৈ আৰু ঠিক আছে দাদা ধন্যবাদ ভাল লাগিল আপুনি ৰখক
আপোনালোকে গুৱাহাটীত খাইছেনে নাই জানো, কথাটো টেষ্টা আৰু পিজা বনাব দিছো, পিজা বনাব দিলে অলপ টাইম ৰখিব লাগিব, সেইকাৰণে বাহিৰতে ৱেট কৰি আছো। আৰু এখন টেবুল হয় আৰু তাতে ধুনীয়াকৈ বহি লৈ, যিহেতু পূজা আহি আছে এতিয়া, আৰু ধুনীয়াকৈ ইয়াতে বহি লৈ মানে চাহ তাহ খোৱা যিকোনো কিছু খাই যাব পাৰে। পিজা আহি গ'ল আৰু দিছে ভেজিটেবল পিজা। আৰু এইখিনিতে মই এটা কথা ক'ব লাগিব আপোনালোকক, অৰ্ডাৰটো দিয়া সেইটো লিখাই আছে দেই, ফাৰ্ষ্ট মানে পিজটো কৈ যাব, পিজটো এনেকৈ কৰি দিব আৰু ইয়াতে গেষ্ট অৰ্ডাৰ হিচাপে ৰখিবই আৰু যিকোনো এজন। সেইটো ভাল লাগিল ৰখিব লাগিব ভাল লাগিল। এই তোমাৰ লগত মানে এড্ৰেছটো কৈ দিয়া এবাৰ, আমাৰ পঞ্জাৱ নেশ্যনেল বেংকৰ জৈন হোটেল অপজিটতে আছে আৰু লগতে আছে ৰাজস্থান হোটেলো কিমান পুৰণা তাৰ তাৰ লগতে আৰু তাৰ কাষতে। ঠিক আছে, মোৰ পিজাটো পেকিং কৰি দিয়া। ঠিক আছে, পিজা পেকিং কৰি আছে দেই। সেইটোৱে কথা, মানে ৰ'ব লাগিব 10 মিনিট, আৰু 10 মিনিট ৰ'লেহে সূৰ্য ধৰিলে ধুনীয়াকৈ গৰম গৰম বস্তু পাই যাব। পিজা ধৰি ল'লো, আহিছো দাদা। অঁ ঠিক আছে, আৰু এতিয়া ভিৰ হ'ব, টাইম হ'ল দোকানত, আৰু আগে কৰি হ'ব লৈ ল'লো পিজা। আৰু এতিয়া ইভিনিং টাইম, আৰু ইভিনিং টাইমৰ দোকানত ভিৰ হ'ব এতিয়া। আৰু এই দোকানখন আছে আপোনাৰ দেখিছে, সেইবিলাক আছে জৈন হোটেল, আৰু জৈন হোটেলৰ উপযোগ্যতে আছে। আৰু আহিব আপোনালোকে, আহিছোঁ গৈ থাকোঁ এতিয়া ঘৰলৈ। আৰু যিহেতু পিজাটোৰ কাৰণে অলপ টাইম অপেক্ষা কৰিলোঁ, আৰু আপোনালোককো অলপ টাইম দেখুৱালোঁ অলপ অলপ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্রাইব কৰিব। আকৌ লগ পাম নতুন ভিডিঅ' লৈ। বাই বাই, গুড ইভিনিং।